নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই অনুষ্ঠানৰ জৰিয়তে আমাৰ বিশ্ববিদ্যালয়ৰ স্নাতক পৰ্যায়ৰ কলা শাখাৰ যিসকল শিক্ষাৰ্থীয়ে নামভৰ্তি কৰিছে, বিশেষকৈ শিক্ষা বিষয়টিৰ ওপৰত আজি আমি তেওঁলোকক কিছু আভাস দিবলৈ চেষ্টা কৰিম। এতিয়া যদি আমি শিক্ষাৰ বেছিক মিনিং, ইয়াৰ বিভিন্ন প্ৰকাৰসমূহ, ইয়াৰ বিভিন্ন সংজ্ঞাসমূহ বা তাৰপিছত আমি পৰিসৰসমূহ জনাৰ পিছত যদি আমি চাওঁ যে শিক্ষাৰ বিভিন্ন লক্ষ্যসমূহ কেনেধৰণৰ, আচলতে বিভিন্ন দাৰ্শনিকসকলে শিক্ষাৰ লক্ষ্য বিভিন্ন ধৰণে তেওঁলোকে কৈছে। শিক্ষাৰ ক্ষেত্ৰত আমি সাধাৰণতে কওঁ যে ইণ্ডিভিজুৱেল এইম অফ এডুকেশ্যন আছে, এটা ব্যক্তিতান্ত্ৰিক শিক্ষাৰ লক্ষ্য আমি ক'ব পাৰোঁ এটা লক্ষ্য হিচাপে। কিছু দাৰ্শনিকে ছ'চিয়েল এইম অফ এডুকেশ্যনৰ কথা কৈছে, সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ কথা কৈছে, কিছুমানে মুক্তিবাদৰ শিক্ষাৰ কথা কৈছে, কিছুমানে বৃত্তিমূলক শিক্ষা ব্যৱস্থাৰ কথা কৈছে, আৰু কিছু সংখ্যকে সমবিকাশৰ কথা কৈছে, যে হাৰ্মনিয়াছ ডেভেলপমেণ্ট অফ এইম অফ এডুকেশ্যন কৈছে, আৰু কিছুমানে সম্পূৰ্ণ জীৱন যাপনৰ লক্ষ্যক শিক্ষাৰ লক্ষ্য বুলি তেওঁলোকে কৈছে। যদি আমি চাওঁ যে ইণ্ডিভিজুৱেল এইম বা ব্যক্তিতান্ত্ৰিক শিক্ষাৰ লক্ষ্যৰ বিষয়ে, বিশেষকৈ ছাৰ পাৰ্চিনান, তেওঁ আছিলে চিফ ছাপোৰ্টাৰ, আৰু তেওঁ এই শিক্ষা ব্যৱস্থাটোক তেওঁ কৈছিল যে শিক্ষাৰ লক্ষ্য ব্যক্তিতান্ত্ৰিক আচলতে হ'ব লাগে। অৰ্থাৎ এজন ব্যক্তিৰে, মানে তেওঁ বিলিভ কৰিছিলে যে ইণ্ডিভিজুৱেলিটি ইজ দি আইডিয়েল অফ লাইফ, অৰ্থাৎ এজন মানুহৰ ব্যক্তিত্ব, ব্যক্তিসত্তাক যেতিয়ালৈকে শিক্ষা ব্যৱস্থাই মানে পৰিৱৰ্তন আনিব নোৱাৰে, এজন ব্যক্তিৰ প্ৰয়োজনীয় জ্ঞান তেওঁ যেতিয়ালৈকে আয়ত্ত কৰিব নোৱাৰে, তেতিয়ালৈকে আচলতে শিক্ষা ব্যৱস্থাই কোনো ধৰণৰ শিক্ষা দিব নোৱাৰে। অৰ্থাৎ তেওঁ কৈছিলে যে এজন ব্যক্তি, প্ৰত্যেকজন ইণ্ডিভিজুৱেলিষ্টিক চিলড্ৰেনৰ কথা কৈছিলে, প্ৰত্যেক ব্যক্তি বেলেগ বেলেগ, গতিকে প্ৰত্যেক ব্যক্তি শিশুৰ, প্ৰত্যেকজন শিশুৰ অনুপাতে আচলতে শিক্ষাৰ লক্ষ্য, তেওঁৰ সুপ্ত প্ৰতিভাসমূহ বিকাশাই তোলাত শিক্ষাৰ লক্ষ্য হ'ব লাগে বুলি কৈছিলে। সেইকাৰণে এই ক্ষেত্ৰত নেচাৰেলিজিম, যি আমাৰ দৰ্শন, প্ৰকৃতিবাদ দৰ্শনীয় আচলতে এই ব্যক্তিতান্ত্ৰিক শিক্ষাৰ লক্ষ্যটো, ইণ্ডিভিজুৱেল এইম অফ এডুকেশ্যনটোক তেওঁলোকে বিকাশৰ কাৰণে তেওঁলোকে নানান ধৰণৰ উপদেশ বা তেওঁলোকৰ যিটো কণ্ট্ৰিবিউচন, তেওঁলোকে অৱদান আগবঢ়াইছে। আৰু সাধাৰণতে তেওঁলোকে বিশ্বাস কৰে, এই যিসকলে ইণ্ডিভিজুৱেল এইম অফ এডুকেশ্যন বিশ্বাস কৰে, তেওঁলোকে কৈছে যে এখন সমাজ তেতিয়াহে বিকাশ হ'ব, প্ৰথমতে ব্যক্তি এজনৰ নিজৰ বিকাশ প্ৰথম হ'ব লাগিব, গতিকে প্ৰথম ব্যক্তি এজনৰ বিকাশহে সমাজ এখন বিকাশ কৰিব, গতিকে ব্যক্তিজনৰ বিকাশৰ ওপৰত শিক্ষাৰ প্ৰধান লক্ষ্য হোৱা উচিত বুলি কৈছিলে। কিন্তু অন্যহাতে সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাটো অলপ বেলেগ ধৰণৰ, সমাজ এখনৰ বিকাশৰ কথা কৈছে, এজন ইণ্ডিভিজুৱেলিষ্টিকতকৈ ছ'চিয়েল যিটো ভেলু বা মৰেল প্ৰিন্সিপল, এই বিকাশৰ কথাহে আচলতে সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাই কৈছে। তাৰ আগতে ব্যক্তিতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ যিসকলে ক্ৰিটিচাইজ কৰিছে, তেওঁলোকে কৈছে যদি অকল ব্যক্তি এজনৰ ব্যক্তিতান্ত্ৰিক শিক্ষাৰেও যদি কেৱল মাত্ৰ শিক্ষাৰ লক্ষ্য হ'ব লাগে, তেতিয়াহ'লে মানুহক ছেলফিছ বা ছেল্ফ চেণ্টাৰ্ড কৰি তুলিব পাৰে বুলি কৈছিলে। আৰু যিটো এজন ব্যক্তি, যিটো ছ'চিঅ' কালচাৰেল ইনফ্লুৱেঞ্চ হ'ব পাৰে, এখন সমাজৰ সামাজিক বা সাংস্কৃতিক যিটো প্ৰভাৱ, এই প্ৰভাৱক আচলতে ব্যক্তিতান্ত্ৰিক শিক্ষা ব্যৱস্থাই ইগন'ৰ কৰে বুলি তেওঁলোকে মত পোষণ কৰিছে। আৰু অন্যহাতে যেতিয়া প্ৰত্যেক ব্যক্তিৰ কাৰণে যেতিয়া এখন পাঠ্যক্ৰম ফৰ্মেল এডুকেশ্যনত ছেট আপ কৰিবলগীয়া হ'ব, তেতিয়া এই বস্তুটো সাংঘাতিক এক্সপেঞ্চিভ হ'ব বুলি তেওঁলোকে মতামত আগবঢ়াইছে। কিন্তু জন ডিউৱে, তেওঁ এজন চিফ ছাপোৰ্টাৰ আছিলে সামাজিক শিক্ষা ব্যৱস্থাৰ, অৰ্থাৎ সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থা, ছ'চিয়েল এম অফ এডুকেশ্যনৰ, তেওঁ যিখন প্ৰখ্যাত বুক ডেম'ক্ৰেচি ইন এডুকেশ্যন, তাত তেওঁ কৈছে যে এডুকেশ্যন আচলতে যদি আমি ছ'চিয়েল এফিচিয়েঞ্চি, শিক্ষাৰ দ্বাৰা এজন মানুহক সামাজিক এফিচিয়েঞ্চি কৰি তোলাটোহে চিভিক এফিচিয়েঞ্চি এণ্ড এডুকেশ্যন ফৰ চিটিজেনশ্বিপ, অৰ্থাৎ এজন ব্যক্তি কেৱল ব্যক্তি নহয়, ব্যক্তি এজনে যে সমাজখন, মানে সমাজক প্ৰতিনিধিত্ব কৰে, এখন সমাজত এজন প্ৰকৃত নাগৰিক হ'বৰ কাৰণে যি যি গুণৰ দৰকাৰ, সমাজ এখনৰ মৰেল বা কালচাৰেল বা সামাজিক সাংস্কৃতিক দিশসমূহৰ ওপৰত লক্ষ্য ৰাখিহে শিক্ষাৰ লক্ষ্য হ'ব লাগে বুলি তেওঁলোকে, এই যিসকলে সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাক সমৰ্থন কৰিছে, তেওঁলোকে নিজৰ মতামত তেওঁলোকে পোষণ কৰিছিলে। গতিকে শিক্ষা ব্যৱস্থাটো সাধাৰণতে ৱেলফেয়াৰ এণ্ড দ্য প্ৰগ্ৰেছ অফ দ্য ছ'চাইটিৰ ওপৰত বিশেষভাৱে দৃষ্টি ৰাখিহে আচলতে শিক্ষা ব্যৱস্থাৰ লক্ষ্যসমূহ হ'ব লাগে বুলি সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাই কৈছে। কিন্তু কথাটো হৈছে, ব্যক্তিতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ যিসকল সমৰ্থক বা সমাজতান্ত্ৰিক শিক্ষা ব্যৱস্থাৰ যিসকল সমৰ্থক, তেওঁলোকে শেষত আহি কালক্ৰমত এটা কথাত
প্ৰতীয়মান হৈছে যে ব্যক্তি নহ'লেও সমাজ এখন থাকিব নোৱাৰে আৰু সমাজ এখন সেই ব্যক্তিসকলৰ দ্বাৰাই আচলতে পৰিচালিত হয়। অৰ্থাৎ সমাজখনৰ যি আদৰ্শ, সেইকাৰণে এখন মিৰৰ বুলি কয়। সমাজখন আচলতে ব্যক্তিসকলৰ দাপোন। এখন সমাজক সেই ব্যক্তিসকলে প্ৰতিনিধিত্ব কৰে আৰু সমাজখনৰ যিটো ৱেলফেয়াৰ, যিটো কল্যাণকামী ৰাষ্ট্ৰ এখন, চিটিজেনশ্বিপ আচলতে যিটো নাগৰিক এডুকেশ্যন যিটো আমি দিব লাগে, এজন প্ৰকৃত নাগৰিক হ'বৰ কাৰণে যি শিক্ষা দিব লাগে, এই দুয়োটা শিক্ষাই কিন্তু মানুহ এজনৰ কাৰণে বিশেষভাৱে প্ৰয়োজনীয়। সেয়ে তেওঁলোকে কৈছে যে ওৱান ইজ ইনকমপ্লিট উইডাউট দ্য আদাৰ। অৰ্থাৎ সমাজ নহ'লেও ব্যক্তি থাকিব নোৱাৰে আৰু ব্যক্তি নহ'লেও এখন সমাজ হৈ নুঠিব। গতিকে মেন ইজ এ ছ'চিয়েল এনিমেল, মানুহ সামাজিক প্ৰাণী। চ' ছ'চাইটি কেনট ছাৰ্ভাইভ উইডাউট ইণ্ডিভিজুৱেল। চ' ইণ্ডিভিজুৱেল এণ্ড ছ'চিয়েল এইম অফ এডুকেশ্যন কেনট বি কনচিডাৰ্ড এজ ছেপাৰেট ইউনিট। সেয়েহে কেতিয়াও ব্যক্তিৰ কাৰণে ব্যক্তিতান্ত্ৰিক শিক্ষা হ'ব নোৱাৰে বা সমাজক তাক আওকাণ কৰিব নোৱাৰে। আকৌ সমাজক শিক্ষাৰ মানুহক এফিচিয়েঞ্চি, সামাজিক এফিচিয়েঞ্চি, সামাজিক দক্ষতা শিকাবৰ কাৰণে হ'লেও ব্যক্তি এজনক কিন্তু ব্যক্তিত্বৰ নিজৰ ব্যক্তিত্ব সত্তাৰ ওপৰতো কিন্তু গুৰুত্ব দিব লাগিব। গতিকে সেইকাৰণে কয় যে দুয়োটা এমেই আচলতে চিনথেচিছ, অৰ্থাৎ এইটো এণ্টিথেচিছ নহয়, চিনথেচিছ, অৰ্থাৎ উত্তৰপুত্ৰভাৱে, অৰ্থাৎ একেটা এটা মুদ্ৰাৰ ইফাল সিফাল বুলি তেওঁলোকে তেওঁলোকৰ মতামত প্ৰকাশ কৰিছে। তাৰপিছত যদি আমি আহোঁ যে মুক্তিবাদৰ লক্ষ্য, মুক্তিবাদৰ লক্ষ্যৰ কথা বিভিন্ন দাৰ্শনিকসকলে কৈছে যে আত্মাৰ মুক্তি, দৈহিক মুক্তি, যিটো লিবাৰেল এইম অফ এডুকেশ্যন, অৰ্থাৎ শিক্ষাৰ দ্বাৰা এজন ব্যক্তি তেখেতৰ কৌশল বা তেখেতক জ্ঞান দিয়া বা এখন সমাজ সুস্থিৰভাৱে পৰিচালিত কৰিবৰ কাৰণে শিক্ষা দিয়া, এইটোতে সীমাবদ্ধ নাথাকি যিটো মানুহৰ মুক্তিবাদ অৰ্থাৎ স্পিৰিচুৱেল, আধ্যাত্মিক, চৌল, এই তেনেকুৱা ধৰণৰ বিকাশৰ কথাও কিছু ছাপৰ্টাৰে যিসকলে লিবাৰেল এইম অফ এডুকেশ্যন তেওঁলোকে বিশ্বাস কৰিছিল তেওঁলোকে কৈছে। আৰু তেওঁলোকে গুৰুকুল ছিষ্টেমটোৰ কথাও, ভাৰতবৰ্ষৰ যিটো গুৰুকুল ছিষ্টেম আছিলে সেই ব্যৱস্থাক তেওঁলোকে আঙুলিয়াই দিছে যে সেই ব্যৱস্থাটোৰ দ্বাৰাহে আচলতে আমাৰ শিক্ষা ব্যৱস্থাটো, মানে লিবাৰেল এইম অফ এডুকেশ্যনটো, আমাৰ যিটো আত্মিক আধ্যাত্মিক এই শিক্ষা ব্যৱস্থাও কিন্তু আমাৰ হ'ব লাগে বুলি তেওঁলোকে কৈছে। তাৰপিছত ভকেশ্যনেল যিটো আমাৰ বৃত্তিমূলক শিক্ষা লক্ষ্য, এইখিনিৰ পাছত আৰু দাৰ্শনিকসকলে পিছৰ পৰ্যায়ত কৈছিলে যে শিক্ষাৰ ব্যৱস্থাটো আচলতে হাৰ্মনিয়াছ ডেভেলপমেণ্টৰ এইম আচলতে লক্ষ্য হ'ব লাগে। অৰ্থাৎ শিক্ষাৰ সমবিকাশৰ লক্ষ্যহে আচলতে শিক্ষাৰ অন্য এক লক্ষ্য হোৱা উচিত। অৰ্থাৎ এজন মানুহক ৱেল বেলেঞ্চ পাৰ্চনেলিটি গঢ়ি তুলিবৰ কাৰণে তেওঁৰ ভিতৰত সোমাই থকা ইনেট পাৱাৰ যিখিনি আছে বা কেপাচিটি আছে, এগৰাকী শিশুৰ বা এজন শিশুৰ ভিতৰত সুপ্ত হৈ থকা যিখিনি শক্তি বা যিখিনি তেওঁৰ কেপাচিটি, এই কেপাচিটিখিনি বিকাশ কৰিব পৰাটোৱে শিক্ষাৰ মেইন লক্ষ্য হোৱা উচিত বুলি কৈছিলে। কিন্তু কথাটো হৈছে এই ক্ষেত্ৰত যিসকল দাৰ্শনিকে তেওঁলোকৰ মতামত পোষণ কৰিছে তেওঁলোকে কিন্তু পিছৰ পৰ্যায়ত আচলতে সেইখিনি কেনেদৰে আগুৱাই বা বিকাশ কৰিব লাগে এই বিষয়ে কিন্তু বৰ এটা বহলভাৱে তেওঁলোকে কিন্তু তেওঁলোকৰ মতামত আগবঢ়োৱা নাছিলে। তাৰপিছতে আমি যদি চাওঁ যে শিক্ষাত কমপ্লিট এইম অফ এডুকেশ্যনৰ কথা কৈছে আৰু এইটো ক্ষেত্ৰত হাৰ্ভাৰ্ড স্পেন্সাৰে তেওঁৰ মতামত পোষণ কৰিছিলে আৰু কৈছে যে এজন মানুহৰ সম্পূৰ্ণ জীৱন নিৰ্বাহ প্ৰস্তুতিৰ কাৰণে তেওঁক আধ্যাত্মিক, নৈতিক, মানৱীয় মূল্যবোধ বা প্ৰমূল্যবোধ, তেখেতক দৰকাৰ হোৱা স্বাৱলম্বী হ'বৰ কাৰণে যেনেধৰণৰ শিক্ষা, এই সম্পূৰ্ণ গোটেই এজন মানুহক কমপ্লিট কৰি ৰাখিবৰ কাৰণে, কমপ্লিট কৰি তুলিবৰ কাৰণে যি শিক্ষা ব্যৱস্থাৰ প্ৰয়োজন, তেনেধৰণৰহে আচলতে শিক্ষাৰ লক্ষ্য হ'ব লাগে। আৰু শিক্ষাৰ দ্বাৰাহে এজন মানুহক মানে প্ৰকৃত অৰ্থত এজন নাগৰিক হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত তেওঁ হাৰ্ভাৰ্ড স্পেন্সাৰে তেওঁ বেছি গুৰুত্ব প্ৰদান কৰিছিলে। আৰু বিশেষকৈ মৰেল, নৈতিক এডুকেশ্যনৰ ক্ষেত্ৰত বা ভেলুৰ ক্ষেত্ৰত তেওঁ কৈছে। আৰু তেওঁ বিশেষকৈ কৈছে যে যিসকল পশ্চিমীয়া দেশ, সেই পশ্চিমীয়া দেশসমূহত সাধাৰণতে শিক্ষাৰ্থীসকল নৈতিক স্খলন বা যিটো মানসিক স্খলন, এই শিক্ষাৰ ক্ষেত্ৰত যিটো ভেলু এডুকেশ্যনটো নাই কাৰণে আচলতে কিছু পৰিমাণে কম হোৱাৰ কাৰণে আচলতে হৈছে বুলি তেওঁৰ মতামত দৃঢ়ভাৱে তেওঁ প্ৰকাশ কৰিছিলে।